কবিতাৰ শিৰোনাম মুক্ত আকাশৰ তলত তোমাৰ প্ৰেম। কবি ৰাজ আহমেদ, কণ্ঠৰ আৰজে ৰাজ। সন্ধিয়া ঘন নীলা আকাশ, তাতে আঁকিছো সপোন কল্পনাৰ দীঘলীয়া ৰচনা। আকাশখন কেনভাছ, তথাপিও কেৱল তোমাৰ এই প্ৰতিছবি সপোনৰ হৃদয়ত দেখা পাওঁ। এখন মুক্ত আকাশৰ তলত আজিও সুৰাৰ পাতিত বহি ঠিকনা বিচাৰি দুভাগ ৰাতি ৰৈ আছো এখন দলিচা পাৰি। তুমি আহিবা বুলি, তুমি আহিবা বুলি যেনিয়ে চাওঁ শূন্যতাৰে ভৰা এই জীৱন। তোমাৰ হৰিণ নাকিৰ দুচকুত ভাহি যাব বিচাৰো। অভিমানবোৰ যেতিয়া প্ৰিয়জনৰ অভাৱত মৰহি যায়, ভাল পোৱা বোৰো যেন অজানৰ কোণাত হেৰাই যায়। শব্দবোৰ হৈ গ'ল মাথো কেৱল শব্দ হৈ। তোমাৰ ভাল পোৱাবোৰ মৰম নাছিল, আছিল বিষাদৰ সাপ। কলিজাত কামুৰি গলাগৈ আন কৰবাত। মোৰ ভাল পোৱাৰ পৃথিৱীখন তোমাকে লৈ ৰচিছিল। ডাৱৰহীন আকাশ, তোমাৰ সেই দুটি নয়নহীন লতাৰ মাজত মোৰ প্ৰেমক দিছিলো। আজিও আছো মুকলি আকাশৰ তলত বহি কেনভাছলৈ চাই। তুমি কেনিবা আহিবা বুলি, তুমি আহিবা বুলি।